আজি আলি আই লিগাং মিচিংসকলৰ কৃষিভিত্তিক উৎসৱ আজি আলি আই লিগাং অনুষ্ঠিত হৈছে। মিচিং অধ্যুষিত অঞ্চলত উখল মাখল পৰিৱেশে বিৰাজ কৰিছে। অন্যতম গুমৰাগৰ চন্দত মুখৰ মিচিঙে ব্ৰহতি প্ৰধান অঞ্চল ফাগুনৰ প্ৰথমটো বুধবাৰে উদযাপন কৰা হয় এই উৎসৱ। ৰাজ্যৰ আন আন প্ৰান্তৰ লগতে গুৱাহাটীতো উদযাপন কৰা হৈছে আলি আই লিগাং। আৰু মিচিং অধ্যুষিত অঞ্চলত এতিয়া উখল মাখল পৰিৱেশে বিৰাজ কৰিছে। মিচিংসকলৰ কৃষিভিত্তিক উৎসৱ আলি আই লিগাং আজি যিহেতু আলি আই লিগাং অন্যতম গুমৰাগৰ চন্দত মুখৰ হৈ পৰিছে। মিচিং বসতি প্ৰধান অঞ্চলসমূহ ফাগুনৰ প্ৰথমটো বুধবাৰে উদযাপন কৰা হয় এই উৎসৱ। আৰু ৰাজ্যৰ আন আন প্ৰান্তৰ লগতে গুৱাহাটীতো উলহ মালহেৰে উদযাপন কৰা হৈছে আজি আলি আই লিগাং।